পৃথিৱীৰ প্ৰত্যেক পিতৃ মাতৃৰে সপোন দেখে নিজৰ সন্তানৰ জীৱন সুন্দৰ হওক, সুখৰ হওক। সন্তানৰ জীৱন গঢ়াৰ বাবে বিদ্যালয় তথা শিক্ষক সমাজৰ অৱদান গুৰুত্বপূৰ্ণ। কিন্তু এইটোও ঠিক যে কেৱল বিদ্যালয় শিক্ষাৰে কোনো ল'ৰা ছোৱালীয়ে জীৱন গঢ়াৰ পৰিপূৰ্ণতা লাভ কৰিব নোৱাৰে। শিক্ষক বিদ্যালয় হ'ল ল'ৰা ছোৱালীৰ জীৱন গঢ়াৰ নিমিত্তহে। ল'ৰা ছোৱালীৰ জীৱন গঢ়াৰ প্ৰথম শিক্ষা কেন্দ্ৰ হৈছে কিন্তু ঘৰখনহে। আনহাতে ঘৰখনৰ কথা ওলালে পিতৃ মাতৃৰ কথা আহি পৰে, যদিওবা মূলতঃ মাতৃগৰাকীৰ ওপৰতেহে নিৰ্ভৰ কৰে সন্তানৰ ভৱিষ্যত। এগৰাকী নাৰীৰ বাবে মাতৃ হ'ব পৰাটো গৌৰৱৰ কথা, কিন্তু সঁচা অৰ্থৰ মাতৃত্বৰ গৌৰৱ অৰ্জন সহজ কথা নহয়। গৌৰৱৰ কথা হ'ল সন্তানক সৎ, আদৰ্শৱান, সুনাগৰিক হিচাপে গঢ়ি তুলিব পৰাটোহে। এনেয়ে নেপোলিয়ান বোনাপাৰ্টে মাতৃসকলক উদ্দেশ্যে কোৱা নাছিল, তোমালোকে সুসন্তান দিয়া, মই তোমালোকক এটা উন্নত জাতি দিম। মানুহৰ মাজত মানুহ হৈ জীয়াই থাকি এখন সুন্দৰ উন্নত দেশৰ বাসিন্দা হ'বলৈ প্ৰথম আমাক লাগিব সজ শিক্ষা আৰু সুস্বাস্থ্য। এই দুয়োবিধ অমূল্য সম্পদৰ অধিকাৰী হ'ব পাৰিলেহে আমি নিজকে প্ৰকৃতাৰ্থত মানুহ বুলি পৰিচয় দিব পাৰিম। ইয়াৰ বাবে আমাৰ প্ৰথম শিক্ষানুষ্ঠান হ'ব ঘৰখন, আৰু শিক্ষক হ'ব লাগিব পিতৃ মাতৃয়ে। পিতৃৰ আচৰণে সন্তানৰ চৰিত্ৰ গঠন কৰে আৰু মাতৃৰ সুপৰিচালনাই সন্তানক প্ৰকৃত মানুহ কৰে। সেয়েহে মাতৃসকলে সেই দায়িত্ব মূৰ পাতি লৈ এখন সুস্থ সমাজ তথা এখন প্ৰগতিশীল দেশ গঠনত সজাগ হৈ উত্তৰ পুৰুষসকলক সুশিক্ষাৰে সজ পথ বাছি লৈ দেশৰ একো একোজন সুনাগৰিক কৰি গঢ়ি তোলাৰ উদ্যোগ ল'ব লাগিব। ল'ৰা ছোৱালীক জনা বুজা হোৱাৰে পৰা স্বদেশ, স্বজাতি আৰু মাতৃভাষাক ভাল পাবলৈ শিক্ষা দিব লাগে। স্বদেশ, স্বজাতি আৰু মাতৃভাষা প্ৰতি অপ্ৰতিম আগ্ৰহ ভাল পোৱাইহে সন্তানক দেশৰ প্ৰতি দায়িত্বশীল হৈ সুনাগৰিক হোৱাৰ পথ দেখুৱায়। সন্তানক সৰুৰে পৰা কৰ্ম সংস্কৃতি শিক্ষা দিয়াটো অত্যন্ত প্ৰয়োজন। সেইদৰে ল'ৰা ছোৱালী নিৰ্বিশেষে সন্তানক ভিন্ন কৰ্ম শিকোৱাটো মাতৃ এগৰাকীৰ প্ৰধান কৰ্তব্য। এই শিক্ষাৰ ফলস্বৰূপে সন্তানে ৰুচি অনুযায়ী শিক্ষা অৰ্জন কৰি জীৱিকাৰ পথ বাছি ল'বলৈ সুবিধা লাভ কৰে আৰু ব্যস্ততাৰ মাজতো জীৱনটো উপভোগ কৰি নিজৰ লগতে আনকো সুখী কৰিব পাৰে। সন্তানৰ সুচৰিত্ৰ গঠনত প্ৰশংসা আৰু শান্তিৰো গুৰুত্বপূৰ্ণ ভূমিকা আছে। ভাল কাম, ভাল আচাৰ ব্যৱহাৰ, প্ৰতিভা আদিৰ বাবে পিতৃ মাতৃয়ে সন্তানক নিয়ন্ত্ৰিত ৰূপত প্ৰশংসা কৰিলে সন্তানে ভৱিষ্যতলৈ অধিক ভাল প্ৰদৰ্শন কৰিবলৈ প্ৰেৰণা পায়। বেয়া কৰ্ম, অবাঞ্ছিত ফলাফল, স্বভাৱ চৰিত্ৰৰ খুঁত দেখিলে পিতৃ মাতৃয়ে গালি গালাজ পাৰি বা শাস্তি প্ৰদান কৰাতকৈ মৰম আৰু বুজনিৰে সন্তানক ভাল পথলৈ আনিবলৈ চেষ্টা কৰাটো খুবেই প্ৰয়োজন। বুজাই বহাই মৰম চেনেহেৰে বন্ধুত্বৰ ভাৱেৰে যদিও তেওঁলোকক সৎ পথলৈ আনিব নোৱাৰে সিমানখিনি কৰিও, তেতিয়াহ'লে শাস্তি প্ৰদানত পিছ হুঁহকিব নালাগে। অকণমান হ'লেও তেওঁলোকক ভয় খুৱাই শাস্তি প্ৰদান কৰিব লাগে। প্ৰকৃতিৰ নিয়ম অনুযায়ী ল'ৰা ছোৱালীৰ শাৰীৰিক বিকাশ হয়। এদিন যৌৱনৰ দুৱাৰদলিত ভৰি দিয়ে। সেই বয়সত কিশোৰ কিশোৰীয়ে কি ভাল কি বেয়া সেয়া বহু সময়ত বুজিবলৈ অসমৰ্থ হৈ পৰে। সেয়েহে এই বয়সত সন্তানক শৰীৰৰ সম্পৰ্কে যথোচিত জ্ঞান দিয়া উচিত। বিভিন্ন মাৰাত্মক যৌন ৰোগ, এইচ আই ভি আদিৰ বিষয়ে সম্পূৰ্ণকৈ জ্ঞান দি সন্তানক সজাগ আৰু সচেতন কৰি তেওঁলোকৰ ভৱিষ্যত নিৰাপদ কৰিব লাগে। যৌৱনপ্ৰাপ্ত সন্তানৰ অন্তৰৰ ভাৱ মাতৃয়েহে ভালদৰে বুজিব পাৰে। সেয়েহে সন্তানৰ মন বুজি শিক্ষা প্ৰদান কৰাটোও এগৰাকী মাতৃৰ দায়িত্ব। আমি সকলোৱে জানো যে আমাৰ সমাজৰ আজিৰ দিনত নিচাযুক্ত দ্ৰব্যই নৱপ্ৰজন্মক পংগু কৰাৰ উপক্ৰম ঘটাইছে। মদ, ভাং, বিড়ি, চিগাৰেটৰ উপৰিও অন্যান্য নিচাযুক্ত দ্ৰব্য সেৱন কৰি খন্তেকৰ উত্তেজনা লাভ কৰিব পাৰে, কিন্তু সেৱনকাৰীয়ে পৰৱৰ্তী সময়লৈ শৰীৰত বৰ বিহৰ বীজ
কঢ়িয়ালৈ ফুৰিব লগা হয়। সেই নৰক সদৃশ নিচাদ্ৰব্যৰ পৰা সন্তানক ছাত্ৰ অৱস্থাৰ পৰাই বিৰত ৰাখিব লাগে। নিচাযুক্ত দ্ৰব্যৰ ঋণাত্মক দিশৰ বিষয়ে সন্তানক বুজাই দি সেইবোৰৰ পৰা আঁতৰি থাকিবলৈ সতৰ্ক কৰি দিয়াত মাতৃয়ে বিশেষ ভূমিকা পালন কৰি এখন নিকা তথা সভ্য সমাজ গঢ়াৰ অপৰিসীম অৰিহণা যোগাব পাৰে। মাদক দ্ৰব্যৰ সেৱনৰ ভয়াৱহ পৰিণতিৰ বিষয়ে সমাজত বহল প্ৰচাৰ কৰি নিজৰ সন্তানৰ লগতে উঠি অহা প্ৰজন্মকো ইয়াৰ পৰা আঁতৰাই ৰখাটো গুৰুত্বপূৰ্ণ কথা। সমাজৰ বাবে ৰঘুমলাস্বৰূপ নিচাজাতীয় দ্ৰব্যৰ প্ৰচলন বন্ধ কৰিবলৈ মাতৃসকলে সাহসেৰে চেষ্টা চলাই যাব লাগে। আজিৰ যুগ বিশ্বায়নৰ যুগ, য'ত বিচাৰিলেই ভাল বেয়া, সৎ অসৎ, ভুল শুদ্ধ সকলোবোৰ পোৱা যায়। সঁচা কথা, আমাক বাহিৰৰ পোহৰ লাগে। সেইবুলি পোহৰ বিচাৰি ভুলে শুদ্ধই য'তে ত'তে খেপিয়াই ফুৰাটোও একেবাৰেই শুদ্ধ কথা নহয়। নিজৰ দেশখনৰ, সমাজখনৰ, জাতিটোৰ যিহৰ দ্বাৰা উন্নতি হয় তেনে কৰ্মহে আমি গ্ৰহণ কৰিব লাগে। মহামানৱ মহাত্মা গান্ধীয়ে কৈছিল, পৃথিৱীৰ সকলো বতাহ মই মোৰ খিৰিকীৰে সোমাবলৈ দিম, কিন্তু সেই বতাহে মোক উৰুৱাই নিবলৈ নিদিওঁ। সেই বিচাৰৰ লেকাম থাকে মৃত্যুৰ হাতত। সঠিক সময়ত সন্তানক উচিত শিক্ষা দিলে আমাৰ সন্তান বিপথে যাব নোৱাৰে। ভাৰতৰ নাৰীক দেৱী স্বৰূপা বুলি কোৱা হয়। ভাৰতৰ পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অসম। এতিয়া সময়ৰ দাবী, আজিৰ অসমৰ প্ৰতিগৰাকী মাতৃয়ে নিজেই প্ৰতিজ্ঞাবদ্ধ হোৱা হওক দেৱী মাতৃৰ ভূমিকা পালন কৰিবলৈ, নিজৰ সন্তানক সমাজত প্ৰকৃত মানুহস্বৰূপে প্ৰতিষ্ঠা কৰিবলৈ আমি দৃঢ় পৰিকল্প হোৱা হওক। হে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল? যদি ভাল লাগিল লাইক কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।